আজি গধূলি চলোৱা হৈছিল অভিযানটো সন্দেহযুক্ত ড্ৰাগছ কফ সিৰাপ আমি উদ্ধাৰ কৰিছিলো 5টা কাৰ্টুন আৰু এজনক আমি আটক কৰিবলৈ সক্ষম হৈছো তেখেতৰ নামটো সৰিফুল ইছলাম কিমান কা বটল আছিল তাত এটাতে প্ৰায় 60-70 above বটল আছিল প্ৰায় 5টা কন্টেইনাৰ ফুল ক'ৰ পৰা উদ্ধাৰ কৰিছিল মৰিগাঁও সিন্ডিকেটৰ ওচৰৰ পৰা কিবা এজেন্সি আছিল নেকি আসলতে কুৰিয়াৰ এজেন্সি এটা আছিল তেওঁলোকৰ পৰা বস্তুখিনি তেও লবলৈ যোৱা সময়ত মানে আমি তেও কৰাটো কৰিবলৈ সক্ষম কি নাম বাইদেউ নামটো বিশেষ বিশাল কেৰিয়াৰ নে কিবা এনেকুৱা আছিল তেও সঠিককে মই নাজানিম চাব লাগিব লিখা আছে আগতো এনেকুৱা ব্যৱসায় কৰিছিল কিন্তু হয় হয় তেওঁলোকে কৰিছিল আসলতে তেওঁলোকে ব্যৱসায়টো কৰিছিল হাতে হাতে বস্তুখিনি কেছ হৈছিল হেখত গৈ যেতিয়া বাকিবোৰ পন্থা অৱলম্বন কৰিব নোৱাৰিলে তেতিয়া কুৰিয়াৰ সাৰ্ভিসটো এটা পথ হিচাপে অৱলম্বন কৰিছে তেওঁলোকে যেহেতু কুৰিয়াৰ সাৰ্ভিসত আহিলে বস্তুটো দেখাও নাপায় ধৰিবও নোৱাৰি কিনো আহিছে তেনেকৈ তেওঁলোকে ব্যৱসায়টো চলাই কুৰিয়াৰ মালিকো জড়িত আছে ইয়াতে হেতু তদন্ততে গম পোৱা যাব ক'ব নোৱাৰি সঠিককে আটক কৰিছে নেকি বৰ্তমানলৈকে নাই তেওঁৰ পৰা আমি ডাটাখিনি লৈছো কোনে অৰ্ডাৰ কৰিছিলে কেতিয়া কৰিছিলে কিমান কৰিছিলে সেই বস্তুখিনি লোৱা হৈছে